নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈকে আজি এই ভিডিঅ'ৰ জৰিয়তে এটা গুৰুত্বপূৰ্ণ আপডেট দিব বিচাৰিছোঁ স্পেচিয়েলি এন এছৰ প্ৰাৰ্থীসকলৰ কাৰণে সেইটো ভিডিঅ' খুব বহুত বেছি ইম্পৰ্টেণ্ট হয় যিহেতু এন এছৰ প্ৰাৰ্থীসকলে তেওঁলোকৰ চাৰ্টিফিকেটৰ কাৰণে ন্যায়িক প্ৰক্ৰিয়াই যুঁজি আছে আৰু যোৱা পাঁচ নৱেম্বৰত এটা গুৰুত্বপূৰ্ণ শুনানি হোৱাৰ কথা আছিল যদিও মোৰ লগত গৈ সেইটো হিয়াৰিং কেনচেল কৰা হৈছিল আৰু তাৰ পৰিৱৰ্তে পুনৰ বাৰ ন নৱেম্বৰলৈকে পিছুৱাই দিয়া হৈছিল আৰু আজি আছিল বাৰ নৱেম্বৰ আজিৰ দিনটোত আকৌ এটা ভাল গুড পজিটিভ ৰিজাল্ট অহাৰ সকলোৱে বাট চাই আছিল আৰু যিটো নেকি বহুত বেছি আশা কৰি থকা হৈছে এতিয়ালৈকে কিন্তু আজি যিহেতু বাৰ তাৰিখ আছিল আজি হিয়াৰিং হোৱা কথা আছিল স্পেচিয়েল বেঞ্চত কিন্তু মোৰকত গৈ আজিও হিয়াৰিংটো হিয়াৰিংটো নহ'ল ক'ৰ্টৰ কিছু অসুবিধাৰ কাৰণে আজিও হিয়াৰিংটো কেঞ্চেল কৰা হ'ল যিটো নেকি এন আৰ এছৰ প্ৰাৰ্থীসকলৰ কাৰণে হতাশা বিষয় যিহেতু ডেট টু ডেট গৈ আছে পাঁচ নৱেম্বৰতো নহ'ল আকৌ আজিও নহ'ল কিন্তু উপায় নাই যিহেতু ক'ৰ্টৰ এইটো বিষয়বস্তু তেওঁলোকে যেনেকৈ ধৰণে বিচাৰে তেওঁলোকে তেনেকৈ কৰিব আৰু তাৰ কাৰণে প্ৰত্যেকেই এন আৰ এছৰ প্ৰাৰ্থীয়ে অপেক্ষা কৰিব লাগিব মহামান্য উচ্চতম ন্যায়ালয়ে আজিও কেছটো কেনচেল কৰিলে পুনৰ ঊনৈছ তাৰিখলৈ ডেট মানে পিছুৱাই দিয়া হৈছে আৰু যদি সেইদিনা ঊনৈছ তাৰিখ ডেটটো ফিক্স কৰা হয় তেতিয়াহ'লে হয়তো ঊনৈছ তাৰিখে আকৌ হিয়াৰিংটো হ'ব কিন্তু বাৰ তাৰিখ আজিও হিয়াৰিংটো নহ'ল আজিও একো আপডেট আমি আপোনালোকক দিব নোৱাৰিম যিহেতু একো আমি ৰিজাল্ট পোৱা নাই কিন্তু জাষ্ট আমি হিয়াৰিংটো নহ'ল সেইটো আপোনালোকক আপডেট আমি দিব পাৰিলোঁ তথাপিতো আপোনালোকে হতাশ নহ'ব কিন্তু ইয়াত এন এছৰ কোনো ভুল নাই কিন্তু উচ্চতম বা ৰাস বৰ্টৰ কিছু অসুবিধাৰ কাৰণে পুনৰ ডেটটো পিছুৱাই দিয়া হৈছে ঊনৈছ তাৰিখলৈকে আৰু যদিহে একো অসুবিধা নহয় সেইদিনাও হয়তো ঊনৈছ তাৰিখে হিয়াৰিংটো হ'ব আৰু সেইদিনালৈকে আপোনালোকে প্ৰত্যেকেই এন আৰ চৰ প্ৰাৰ্থীয়ে অপেক্ষা কৰিব লাগিব আপোনালোকে হতাশ নহ'ব যিহেতু ন্যায়ালয়ৰ বস্তু গতিকে সুবিধা অসুবিধা থাকিবই গতিকে সুবিধা অনুযায়ী যদি ঊনৈছ তাৰিখে সুবিধা হয় তেতিয়াহ'লে হয়তো সেইদিনাই হিয়াৰিংটো হ'ব গতিকে সেইদিনালৈকে প্ৰত্যেক এন আৰ চ' প্ৰাৰ্থীয়ে অপেক্ষা কৰিব লাগিব যিহেতু আপোনালোকে এক বছৰ ধৰি ধৈৰ্য ধৰিলেই গতিকে কিছুদিনৰ অপেক্ষা কৰক আপোনালোকে হতাশ নহ'ব আপোনালোকে নাভাবিব যে এন আৰ বাতিল হৈ গ'ল সেইটো কথা নহয় বা বেলেগে আপোনালোকক বিপৰীত ভাষ্য দিব পাৰে কিন্তু সেইটো নহয় যে এইটো ন্যায়ালয়ৰ কিছু অসুবিধাৰ কাৰণে নহ'ল গতিকে আপোনালোকে ঊনৈছ তাৰিখলৈকে অপেক্ষা কৰক সেইদিনা যদিহে একো অসুবিধা নহয় সেইদিনা হিয়াৰিংটো নিশ্চয় হ'ব আৰু সেইধৰণে অপেক্ষা কৰক আজিৰ গুৰুত্বপূৰ্ণ আপডেট এইটোৱেই আহিছিল যিহেতু আজিৰ ডেটটোলৈকে বা আজি এটা কিবা এটা ফলাফল অহালৈকে প্ৰত্যেকজন এন আৰ এছৰ প্ৰাৰ্থীয়ে অধিক আগ্ৰহেৰে বাট চাইছিল মোৰ লগত গৈ আজিও কেঞ্চেল হ'ল যাৰ কাৰণে আপোনালোকক ৰিজাল্ট যিটো গুড ৰিজাল্ট আশা কৰি থকা হৈছে সেইটো আপোনালোকক দিব নোৱাৰিলোঁ তাৰ কাৰণে আমাৰো বেয়া লাগিছে কিন্তু তথাপিতো উপায় নাই এইটো আমি নিজে কৰিব নোৱাৰোঁ বা আপোনালোকেও কৰিব নোৱাৰে সেইটো ন্যায়িক প্ৰক্ৰিয়াৰে যিহেতু গৈ আছে বা ন্যায়ালয়ৰ ওচৰলৈ যোৱা হৈছে গতিকে সুবিধা অসুবিধা থাকিবই গতিকে সেই দিনটোলৈ আপোনালোকে অপেক্ষা কৰক আৰু আমিও আশা কৰিছোঁ ভাল ৰিজাল্ট নিশ্চয় আহিব ধৈৰ্যৰ ফল সদায় মিঠা কিন্তু ধৈৰ্যটো লাগিবই তাৰ কাৰণে আপোনালোকে অপেক্ষা কৰক আৰু শেষ নাই এইটোৱে আপডেট যে আজিৰ হিয়াৰিংটো নহ'ল কেঞ্চেল হৈ গ'ল আৰু পুনৰ বাৰটা চৰি ঊনৈছ তাৰিখলৈকে পিছুৱাই দিয়া হৈছে ঊনৈছ তাৰিখে কি হয় সেই আপোনালোকক নিশ্চয় জনাম আজিলৈ এইখিনিয়ে ধন্যবাদ